কুমার ইঞ্জিনিয়ারিংর স্বত্বাধিকারী কুমার গৌরবর রহস্যজনক মৃত্যু। সতেরোটা কোম্পানির মালিক কুমার গৌরবর সঞ্চালকর মৃত্যু। চতুর্থ পত্নীর মানসিক হেঁচার বাবে মৃত্যুর অভিযোগ তৃতীয় পত্নীর। ঘটনাক লৈ তদন্ত আরম্ভ করেছে নুনমাটি আরক্ষীয়ে। কুমার ইঞ্জিনিয়ারিংর স্বত্বাধিকারী কুমার গৌরবর রহস্যজনক মৃত্যুয়ে জোকারণি তুলিছে মহানগরী। গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীগৰাকীয়ে কি কাৰণত এনে এটা চৰম সিদ্ধান্ত ল'লে তাৰ ওৱাদি পোৱা নাই কোনেও। আৰক্ষীয়েও ঘটনাৰ তদন্ত আৰম্ভ কৰিছে যদিও কোনো এক সিদ্ধান্তত উপনীত হ'ব পৰা নাই। কিন্তু ইয়াৰ মাজতে গৌৰৱৰ তৃতীয় পত্নীৰ বিস্ফোৰক অভিযোগ। বৰ্তমানৰ পত্নীৰ মানসিক হেঁচাই মৃত্যুমুখলৈ ঠেলি দিলে কুমাৰ গৌৰৱক। লগতে তৃতীয় পত্নীয়ে ক'লে যে ফোনত গৌৰৱৰ সৈতে হোৱা শেষ বাৰ্তালাপত বারে বারে কৈছিল এইজনীয়ে মোৰ মাথা খাই দিছে, মানে প্রেসারাইজটো করা হয়েছে। কারণ মানুষ এটার লগত যদি এনিটাইম বকি থকা হয়, কাজিয়া কৰি থকা হয়, মানুষ এটা ডিপ্রেশনত যাবই নিশ্চয়। আর ডিপ্রেশনত মানুষ এটা যি কি এটা কৰি দিব পাৰে, এইটো বস্তু যদি পাৰে আৰু আইডেন্টিফাই কৰিলে ভাল হয় কি হৈছে কি হোৱা নাই। কাৰণ কোনোবাই যদি এইটো প্লানিং কৰি, মানে প্ৰপাৰ্টিৰ কাৰণে প্লানিং কৰি কৰিছে, কাৰণ ইয়াতে প্ৰপাৰ্টিৰ কথাও আহি পৰিছে, এইটোৰ কাৰণে যদি কৰিছে, এইটো মই বিচাৰোঁ ইনভেষ্টিগেশ্যন কৰক এইটোৱে। আৰু যদি কোনো নিৰ্দোষী আছে, তো নিৰ্দোষী থাকিলেতো কোনো এইটো দোষী হ'ব নোৱাৰে। আৰু নিশ্চয় যদি দোষী হয়, সেই দোষী হ'বই লাগে আৰু মই এইটোৱে বিচাৰোঁ। তেখেতৰ কেইগৰাকী আছে, পত্নী কেইগৰাকী আছে? আমি গুৱাহাটীত আমি তিনিজনী আছোঁ, তিনিজনী আছোঁ। বিহাৰত এজনী আছে, কিন্তু এইটো কিবা ডাইভৰ্চ কেছ হৈ গৈছে চাগে তেনেকৈ। আৰু এইটো বহুত সৰুতে, যিহেতু বিহাৰৰ সৰুতে কৰা হয়গৈ, তো তেনেকৈ আৰু। লাষ্ট কাৰ লগত তেওঁ আছিল? পলিদাস আছিল, তেওঁৰ লগতে আছিল। শনিবাৰে নিশা চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটি বাসগৃহৰ পৰা ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল কুমাৰ গৌৰৱৰ মৃতদেহ, যাক লৈ বহু প্ৰশ্নৰ উদ্ৰেক ঘটিছে পৰিয়ালৰ মাজত। একে সময়তে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ী কুমাৰ গৌৰৱৰ চতুৰ্থ পত্নীয়ে। কুমাৰ গৌৰৱ আছিল কুমাৰ ইঞ্জিনিয়াৰিঙৰ পাৱাৰ ডিলাৰ, ট্ৰেক্টৰ, অটো আৰু ফাইনেন্স কোম্পানীকে ধৰি সোতৰটা কোম্পানীৰ স্বত্বাধিকাৰী। এইগৰাকী ব্যৱসায়ীৰ ৰহস্যজনক মৃত্যুক সহজভাৱে লোৱা নাই কোনেও। এই ক্ষেত্ৰত আৰক্ষীয়ে তদন্ত কোন দিশে নিয়ে সেয়া লক্ষণীয় হ'ব। বীৰঞ্জী কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যু। সোতৰটা কোম্পানীৰ মালিক কুমাৰ গৌৰৱৰ সঞ্চালকৰ মৃত্যু। চতুৰ্থ পত্নীৰ মানসিক হেঁচাৰ বাবে মৃত্যুৰ অভিযোগ তৃতীয় পত্নীৰ। ঘটনাক লৈ তদন্ত আৰম্ভ কৰিছে নুনমাটি আৰক্ষীয়ে। কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যুৱে জোকাৰণি তুলিছে মহানগৰী। গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীগৰাকীয়ে কি কাৰণত এনে এটা চৰম সিদ্ধান্ত ল'লে তাৰ ওৱাদি পোৱা নাই কোনেও। আৰক্ষীয়েও ঘটনাৰ তদন্ত আৰম্ভ কৰিছে যদিও কোনো এক সিদ্ধান্তত উপনীত হ'ব পৰা নাই। কিন্তু ইয়াৰ মাজতে গৌৰৱৰ তৃতীয় পত্নীৰ বিস্ফোৰক অভিযোগ। বৰ্তমানৰ পত্নীৰ মানসিক হেঁচাই মৃত্যুমুখলৈ ঠেলি দিলে কুমাৰ গৌৰৱক। লগতে তৃতীয় পত্নীয়ে ক'লে যে ফোনত গৌৰৱৰ সৈতে হোৱা শেষ বাৰ্তালাপত বারে বারে কৈছিল এইজনীয়ে মোৰ মাথা খাই দিছে, মানে প্রেসারাইজটো করা হয়েছে। কারণ মানুষ এটার লগত যদি এনিটাইম বকি থকা হয়, কাজিয়া কৰি থকা হয়, মানুষ এটা ডিপ্রেশনত যাবই নিশ্চয়। আর ডিপ্রেশনত মানুষ এটা যি কি এটা কৰি দিব পাৰে, এইটো বস্তু যদি পাৰে আৰু আইডেণ্টিফাই কৰিলে ভাল হয় কি হৈছে কি হোৱা নাই। কাৰণ কোনোবাই যদি এইটো প্লানিং কৰি, মানে প্ৰপাৰ্টিৰ কাৰণে প্লানিং কৰি কৰিছে, কাৰণ ইয়াতে প্ৰপাৰ্টিৰ কথাও আহি পৰিছে, এইটোৰ কাৰণে যদি কৰিছে, এইটো মই বিচাৰোঁ ইনভেষ্টিগেশ্যন কৰক এইটোৱে। আৰু যদি কোনো নিৰ্দোষী আছে, তো নিৰ্দোষী থাকিলেতো কোনো এইটো দোষী হ'ব নোৱাৰে। আৰু নিশ্চয় যদি দোষী হয়, সেই দোষী হ'বই লাগে আৰু মই এইটোৱে বিচাৰোঁ। তেখেতৰ কেইগৰাকী আছে, পত্নী কেইগৰাকী আছে? আমি গুৱাহাটীত আমি তিনিজনী আছোঁ, তিনিজনী আছোঁ। বিহাৰত এজনী আছে, কিন্তু এইটো কিবা ডাইভৰ্চ কেছ হৈ গৈছে চাগে তেনেকৈ। আৰু এইটো বহুত সৰুতে, যিহেতু বিহাৰৰ সৰুতে কৰা হয়গৈ, তো তেনেকৈ আৰু। লাষ্ট কাৰ লগত তেওঁ আছিল? পলিদাস আছিল, তেওঁৰ লগতে আছিল। শনিবাৰে নিশা চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটি বাসগৃহৰ পৰা ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল কুমাৰ গৌৰৱৰ মৃতদেহ, যাক লৈ বহু প্ৰশ্নৰ উদ্ৰেক ঘটিছে পৰিয়ালৰ মাজত। একে সময়তে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ী কুমাৰ গৌৰৱৰ চতুৰ্থ পত্নীয়ে। কুমাৰ গৌৰৱ আছিল কুমাৰ ইঞ্জিনিয়াৰিঙৰ পাৱাৰ ডিলাৰ, ট্ৰেক্টৰ, অটো আৰু ফাইনেন্স কোম্পানীকে ধৰি সোতৰটা কোম্পানীৰ স্বত্বাধিকাৰী।
এইগৰাকী ব্যৱসায়ীৰ ৰহস্যজনক মৃত্যুক সহজভাৱে লোৱা নাই কোনেও। এই ক্ষেত্ৰত আৰক্ষীয়ে তদন্ত কোন দিশে নিয়ে সেয়া লক্ষণীয় হ'ব। বীৰেঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।